হেল্ল' এভৰিৱান, মোৰ অন্য এটা মিনি ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আৰু এয়া ৰাতিপুৱা চাহৰ যোগাৰ কৰি আছোঁ, লগতে লৈছোঁ পিঠা আৰু লাড়ু। সেইদিনা নামলৈ যে আনিছিলোঁ ৰৈ গৈছিলে, সেয়াই বোলো চাহৰ লগত খাওঁ। এয়া দেউতাকে ৰাতিপুৱা আলফালে অলপ ৰ'দুৱাই আছে। তাৰপিছতে মই পাতলাকৈ কেইখনমান ৰুটি বনাই ল'লোঁ, তাৰপিছত আৰু জলদি জলদি খাই লৈছোঁ। আমি যাওঁ মানে এফালে, আৰু তাতে দেউতাক আৰু আলফুল আমাৰ ৰেডি হৈ গ'ল। ময়ো আৰু পটাপট ওলাই লৈছোঁ, আৰু যি যি বস্তু লাগে সেইবোৰ গোটেইবোৰ লৈ গাড়ীত বহি মেলি আহি পালোহি আমি এয়া সাব চেণ্টাৰলৈ আহিছোঁ আলফুলৰ ভেকচিনেশ্যনৰ কাৰণে। আগতে এই বাচ্চাবিলাকক দি লৈছে, দেখিছেনে কি কান্দিছে, তাহাঁতে দেখি বেয়াই লাগি গৈছে। তাৰপিছতে আহিলে আমাৰ আলফুলৰ পাল, মোৰতো বুকুত ধপধপাই আছে। প্ৰথমতে দি ল'লে তাইক পলিঅ', তাৰপিছত দিলে হাতত বেজী, ইমান কান্দিছে নহয় তাই, বেজি মানে আপোনাৰ তিনিডালকৈ দিয়ে আৰু ইমানকৈ খুচে নহয়, আপোনাৰ দেখি বেয়া লাগি যাব আৰু। তাই বহুত কান্দিলে সেইদিনা, পাছত আৰু ঘূৰি আহিলোঁ, আজিলৈ ইমানেই।